Hey everyone, welcome back to my YouTube channel. Moi Vikas আৰু মোৰ চেনেলটোৰ নাম আছে বিকাশ ব্লগ। Actually আজি ভিডিঅ'টো সম্পূৰ্ণ ইউনিক হ'ব গৈ আছে আৰু যিটো জাগাত আইছো সঁচাকৈ এইটো এটা ইউনিক প্লেচ য'ত 90s 80s ৰ পুৰণি কাৰ কালেকশ্যন আছে আৰু জাগাটোৰ নাম হৈছে আৰু যিটো কাৰ কালেকশ্যনৰ চেণ্টাৰটোৰ নাম হৈছে তেজাৰাছ হুইলছ। এইটো হৈছে প্ৰৱেশ দুৱাৰ আৰু মেইন গেট হয় এইটো আৰু ভিতৰত সোমাবলৈ আপোনালোকক পাছ লাগিব আৰু পাছ মানে এণ্ট্ৰি কৰিব লাগিব আৰু পাৰ পাৰ্চন 100কে আৰু তো গতিকে চিলড্ৰেনৰ কাৰণে ফ্ৰী চাগে কিন্তু এডাল্টছৰ কাৰণে 100 হয় আৰু পাৰ পাৰ্চন 100 আপোনাৰ দিয়াৰ পিছত এণ্ট্ৰি কৰাৰ পিছত আপুনি ভিতৰলৈ প্ৰৱেশ কৰিব পাৰিব। বাকীখিনি কথা আমি ভিতৰত ক'ম। হেল্ল' ছাৰ, মই পিকলু ডেকা ট্ৰেজাৰ হুইল দ্য নৰ্থ ইষ্ট হেৰিটেজ ফাউণ্ডেশ্যনৰ নামেৰে এই অনুষ্ঠানটো গঢ়িব বিচাৰিছোঁ। এই অনুষ্ঠানটো আছে সোণাপুৰ টেপেচিয়া মেধিকুচি ৰাস্তাটোত সোমাই আহি ৰাবাৰ প্লেণ্টেশ্যনৰ টিলাটো জাষ্ট পাৰ হৈ আমাৰ এই জেগাটোৰ পৰা। গতিকে ইয়াত আপোনালোকে দেখা পাব যে বিভিন্ন ধৰণৰ গাড়ী, মটৰচাইকেল, ঘড়ী, ৰেডিঅ', গ্ৰামোফোন, চাউণ্ড ছিষ্টেম ইত্যাদি কৰি যিখিনি আমাৰ অতীজৰ হেৰাই গৈছে বা অতীজৰ যিখিনি বস্তুৰ পৰা আজি আমি আধুনিক সভ্যতালৈ আগবাঢ়ি আহিছোঁ তাৰ কেনেকৈ আহিছোঁ তাৰে এটা চমু আভাস দিবৰ কাৰণে মই এই অনুষ্ঠানটো গঢ়িব বিচাৰিছোঁ। গতিকে এইটোৰ কাৰণে আপোনালোকৰ সকলোৰে সহায় সহযোগ দৰকাৰ। গতিকে এওঁ আহিছে মোৰ ওচৰলৈ, আহি যাতে এই অনুষ্ঠানটো ভালকৈ দেখাব পাৰোঁ তাৰে আমি যত্ন কৰোঁ। ইয়াত প্ৰথম দেখা পাব যে এয়া হালধীয়া ৰঙৰ যিখন গাড়ী আছে, এই হালধীয়া ৰঙৰ গাড়ীখন হ'ল ভক্সৱাগন কোম্পানী। এইখন পৃথিৱীৰ চবতকৈ বেছি বিক্ৰী হোৱা গাড়ী। এই গাড়ীখন পৃথিৱীত এনেকুৱা জেগা নাই য'ত নেকি এই গাড়ীখন নাই। ভক্সৱাগন বেটেৰী এইখনৰ নাম। তো এইখন আমি ইয়াত ৰাখিছোঁ। তাৰ কিনাৰ ভক্সৱাগন মাইক্ৰ'বাছ বুলি কয়, কম্বি বুলিও কয়। এইখনো বিদেশত বহুত ফেমাছ এই গাড়ীখন। তাৰপৰা এইবিলাক যিবিলাক আছে লগত জীপ গাড়ী, এইবিলাক ছেকেণ্ড ৱৰ্ল্ড ৱাৰ তাৰ পিছত আগত এনেকৈ কৰি ইউজ কৰা সেই সময়ৰ গাড়ী এইকেইখন। আৰু এইখন হ'ল চিলভাৰ কালাৰ, এখন হ'ল মৰিছ অক্সফৰ্ড। এইবোৰ এতিয়া অলপ ৰঙৰ কাম চলি আছে, আমি কৰিও আছোঁ, আজি আহিছে অলপকৈ। তাৰ কিনাৰত যিখন ক'লা ৰঙৰ এইখন টয়টা লিখা যিখন জীপ গাড়ী দেখা পাইছে এইখন লেণ্ড ক্ৰুইজাৰ। এই লেণ্ড ক্ৰুইজাৰখন যেতিয়া ৰাজীৱ গান্ধী মিজোৰামলৈ আহিছিলে তেওঁ নিজে এইখন ড্ৰাইভ কৰিছিলে, প্ৰাইম মিনিষ্টাৰ। তাৰ কিনাৰত আৰু এখন গাড়ী আছে, এইখন হ'ল মৰিছ উডি। এই গাড়ীখন এটা মাটিত আধা পোত খাই থকা অৱস্থাৰ পৰা মই যেনে তেনে দাঙি আনিছোঁ এই গাড়ীখন, যাতে ভৱিষ্যতে আমি আকৌ তাক নতুনকৈ গঢ় দি পিনে আমি আমাৰ আহিবলগীয়া জেনেৰেশ্যনখিনি আমি দেখাব পাৰোঁ, তাৰ কাৰণে চেষ্টা কৰিছোঁ। দ্বিতীয়তে তাৰ কিনাৰত আছে জীপ চেৰকি। এই চেৰকি গাড়ীখন এতিয়া নতুনকৈ যিবিলাক জীপ গাড়ী আহিছে, এই জীপ গাড়ীবিলাক জীপ কোম্পানীৰ গাড়ী এই প্ৰথম অৱস্থাৰ গাড়ী। গতিকে এইফালে দেখাই থাকিলে কৈ থাকিলে গোটেই। আৰু এইখন হ'ল থ্ৰী হুইলাৰ। এই থ্ৰী হুইলাৰখন ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ৱেপেন্স কেৰিয়াৰ আছিলে। সেই ৱেপেন্স কেৰি কৰিছিলে, পিছফালে বক্স এটা থাকে। আৰু এইখন পৃথিৱীত 6খনমানহে আছে। গতিকে তাৰে এটা আমাৰ অসমত, আমাৰ গুৱাহাটীত, ডিমৰীয়া, এই সোণাপুৰ অঞ্চলত আমি ৰাখিব পৰাটো এইটো আমাৰ কাৰণে এটা ভাগ্যৰ কথা। ঠিক তেনেকৈ এইখন কিনাৰত বাছ এখন আছে, ভক্সৱাগন কোম্পানীৰে বাছ, সেইখন 70s। ঠিক তেনেকৈ সেইফালে জীপখন দেখা পাইছে, এই জীপখনো সেই তাহানিৰে। পিছৰ যিটো ট্ৰেইলাৰ লাগি আছে, ট্ৰেইলাৰটো ছেকেণ্ড ৱৰ্ল্ড ৱাৰত ইউজ কৰা, ছেকেণ্ড ৱৰ্ল্ড ৱাৰত। দ্বিতীয়তে এইফালে চাব পাৰে, এইটো পেট্ৰল পাম্পৰ মেচিন এটা আছে যিটো দি তেল দিছিলে তাহানি যুগৰ 1930s 40s সেইখিনি সময়ত হেণ্ড পাম্প আছিলে, পাম্প কৰি তেল দিছিলে। এই পাম্প কৰি তেল দিয়া এই মেচিন আছিলে 1930s 40s। আৰু গেলেন ছিষ্টেম, ইয়াত তাৰমানে লিটাৰ নহয়, তো 5 লিটাৰত 1 গেলেন হয়। ঠিক তেনেকৈ এইখন ফিয়েট কোম্পানী, ফিয়েট 1100D বুলি কয়, এইখন ইটালিয়ান মডেল আছিলে। তাৰ কিনাৰত যিখন ৰঙা গাড়ী আছে পেলাই আহিলে দেখা পাব, এই ৰঙা গাড়ীখন হ'ল ৰেনল্ট কোম্পানী। এই গাড়ীখনে আমাৰ এই মিউজিয়ামৰ মাদাৰ অফ দ্য মিউজিয়াম বুলি কওঁ। কাৰণ এইটো কাৰণে কওঁ যে মই সৰু কালতে মই ডাঙৰ হ'লে এই গাড়ীখনে কিনাৰ টাৰ্গেট আছিলে আৰু সেইমতে মই ডাঙৰ হৈ এই গাড়ীখন প্ৰথম কিনিছোঁ। কিনাৰ পিছত ইয়াৰ পিছতে এটা দুটা বস্তু গোট খাওঁতে মই ভাবিলোঁ যে এইখিনি বস্তু মোৰ ঘৰত থাকিলে
অকল মোৰ ঘৰৰ মানুহ মোৰ ফেমিলি মোৰ ৰিলেটিভে দেখাব কিয় আমি আমাৰ পৃথিৱীৰ এখন প্লেটফৰ্ম কৰোঁ যিখন প্লেটফৰ্মত যিকোনো মানুহে আহি চাব পাৰে গতিকে সেই হিচাপে এই আৰম্ভণিৰ পৰা এনেকৈ আহিছোঁ এইখন ৰেনল নৰ্থ ইষ্টৰ অনলি ওৱান পিচ ঠিক তেনেকৈ এইখন ফিয়েট টপলিনো ইণ্ডিয়াত খুব কম আছে কেইটা আছে এইটো এইটো 8-10টা বেছি নহ'ব নিচিনা লাগে ইয়াত 2জন মানুহ বহে ঠিক তেনেকৈ মিষ্টাৰ বিন কমেডিয়ান যিজন মিষ্টাৰ বিন বিনে যিখন গাড়ী কমেডি হেৰিত ইউজ কৰে ছেম মডেলৰ এখন অষ্টিন মিনি কুপাৰ এই এইখন গাড়ী লণ্ডনৰ গ্লেমাৰেছ কাৰ ইয়াৰ খুব নামী দামী এটা হেৰি আছে ঠিক তেনেকৈ এখন ফ'ৰ্ড কোম্পানী ফ'ৰ্ড প্ৰিফেক্ট 1930s 40sত ইউজ হোৱা এইবিলাক ফিয়েট এইবিলাক আপোনাৰ চব 1930s 40sৰ সময়ত ইউজ কৰা ঠিক তেনেকৈ এখন মৰিছ কনভাৰ্টেবল এই মৰিছখন অৰেঞ্জ কালাৰ যিখন গাড়ী মৰিছ কনভাৰ্টেবল এই গাড়ীখনো 1940sৰ সময়তে ইউজ হৈছিল আৰু এইখন এতিয়াও ৰানিং এইবিলাক গাড়ী তাৰ কিনাৰত এখন অষ্টিন 7 বেবী অষ্টিন বুলি কয় গ্ৰীণ কালাৰ ন বেবী অষ্টিন এই গাড়ীখনো মানে শ্বিলঙত কাৰ ৰেলীত থাৰ্ড অল্ডেষ্ট কাৰ পাইছিলে ঠিক তেনেকৈ এইখন ডাটছন এই ডাটছনখনো তাহানিৰে ইয়াৰ কিনাৰত আছে এইখন স্কোডা এইবিলাক অকণমান ৰং কৰিবৰ কাৰণে আমি ব্যৱস্থা কৰিছোঁ কিন্তু বহু টকা পইচা অসুবিধাৰ মাজেদি হ'লেও যেনে তেনে কিবা অকণমান কৰিব পাৰিলে ভাল লাগিব দেখনীয়া হ'ব এখন স্কোডা তাৰ কিনাৰত এখন মাৰ্চিডিজ বেঞ্চ এইবিলাক চব ৰানিং অৱস্থাতে আছে কিবা অলপ কাম কৰিবলগীয়া হৈ আছে তেওঁলোকে কামত লাগি আছে ল'ৰাকেইজনে ঠিক তেনেকৈ এইখন ভক্স হল কিনাৰত এখন মৰিছ মাইনৰ বুলি কয় ঠিক তেনেকৈ তাৰ কলা এইখন হ'ল চিট্ৰইন এখন খুব ফেমাছ গাড়ী ৱৰ্ল্ডৰ প্ৰথম ফ্ৰণ্ট হুইল ড্ৰাইভ কাৰ হিচাপে এইখন গাড়ী প্ৰথম আৰম্ভ কৰিছিলে আৰু এই গাড়ীখন সেই সময়ত স্পৰ্টছ হিচাপেও বহুতে ইউজ কৰিছিলে গাড়ীখন ঠিক তেনেকৈ এইখন ফিয়েটৰ কাষত এখন ফ'ৰ্ড কোম্পানী ফ'ৰ্ড ফেয়াৰলেণ্ড 500 V8 এটা মাষ্টাঙৰ এটা ভাৰ্চন ইয়াত তেতিয়া পাৱাৰ ষ্টেৰিং পাৱাৰ ব্ৰেক 8টা চিলিণ্ডাৰৰ গাড়ী হিচাপে এইখন খুব পাৱাৰফুল গাড়ী আছিলে খুব মাচুল কাৰ বুলি কয় এইখন অষ্টিন A40 ঠিক তেনেকৈ এই ভঙা গাড়ীখন যিখন দেখা পাইছা এই ভঙা গাড়ীখন এটা মাহাত্ম্য আছে এই গাড়ীখন 1900 চনত যেতিয়া কেলকাতালৈ গাড়ী আহিছিলে তিনিখন তাৰ অলপ দিনৰ পিছতে এই অল্ডছমবিলখন আহিছিলে হোজাই যমুনামুখলৈ এই যমুনামুখত তেওঁলোকৰ ঘৰত পৰি থকা বা মই এইখনক যেনে তেনে বুটলি আনিছোঁ যাতে এই গাড়ীখনক আমি পুনৰ জীয়াই তুলিব পাৰোঁ গতিকে ভৱিষ্যতে আমি চেষ্টা কৰিম এই গাড়ীখন ৰেডি কৰিবৰ কাৰণে ঠিক তেনেকৈ তাৰ কিনাৰত এখন ভেংগাৰ্ড তাৰ কিনাৰত এখন 1920sৰ এইখনো 1916-14 এনেকুৱা 10 এইখিনি সময়ৰ গাড়ী এইখন 100 বছৰ আগৰ 100 বছৰ আগৰ এইবোৰ 100 বছৰ আগৰ এইখনৰ প্লাইমাউথ তাৰ কিনাৰত হেৰি আছে এইটো হিলমেনৰ কিনাৰত ট্ৰাম্পৰ কিনাৰত এইখন ষ্টেণ্ডাৰ্ড 10 ঠিক তেনেকৈ এই ট্ৰাকখন তোমাৰ এই ট্ৰাকখন ছেকেণ্ড ৱৰ্ল্ড ৱাৰত ইউজ কৰা গতিকে এইবোৰ আমি কেনেকৈ আমি দেখাব বিচাৰিছোঁ যাতে ভৱিষ্যত প্ৰজন্মখিনিয়ে দেখা পাওঁ যে আমাৰ আহিবলগীয়া জেনেৰেশ্যন আমি কেনেকৈনো আমি আগবাঢ়ি আহিছোঁ আমি পৃথিৱীখনৰ নতুন যুগলৈ তাৰপিছত যেতিয়া ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ বন্ধ হৈ গ'ল তেতিয়া ফেক্টৰীটো এনেই থকাৰ কাৰণে তেওঁলোকে মটৰচাইকেল খুব হিউজ স্কেলত বনাই গোটেই ৱৰ্ল্ডত বহুত বেছি আছিলে ঠিক এইখনৰ পিছৰ চকাত এইখনৰ আগৰ চকাত এইখন আগৰ চকাত ইঞ্জিন ঠিক তেনেকৈ নেক্সটখন হ'ল তেতিয়াৰে গিয়েৰ থকা চাইকেল 3 স্পীড গিয়েৰ থকা চাইকেল এইবিলাক যে মই যে এই কলাখন গিয়েৰ থকা চাইকেল মই যে ক'লোঁ এতিয়া ছেকেণ্ড ৱৰ্ল্ড ৱাৰনো কেনেকৈ ফ'ল্ড কৰি চাইকেলখন লৈ আহে তুমি এইটো চাই ল'ব পাৰা এই চাইকেলখন এই 3টা নট লুজ কৰি দিলে এটা ফ'ল্ড হ'ল আনাডাৰ এইটো ফ'ল্ড কৰি ইয়াক পিঠিত বেল্টেৰে বান্ধি জাম কৰে তাকে জংঘলে পৰি গ'লে চল্ডাৰ তাৰপৰা ডেষ্টিনেশ্যন যাবলৈ এইখন ইউজ হৈছিল ইমাৰ্জেঞ্চি যিবিলাক হেৰি কৰে তো তেতিয়াৰে 1930s 40sৰ কেবুল লাগি আছে এইবিলাক কেবুলবিলাক 1940sৰ এই কেবুল লাগি আছে কিন্তু এতিয়াও ষ্টিল ৰানিং
চিন্তা কৰা কিমান মানে ভাল কোৱালিটিৰ বস্তু আছিলে ঠিক তেনেকৈ এখন কলম্বিয়া বাইচাইকেল এইবিলাক এই চাইকেলৰ হাতত ব্ৰেক নাই পেডেলডাল ৰিভাৰ্ছ মাৰিলে পিছৰ চকাৰ ভিতৰত ব্ৰেক শ্বু এইবিলাক ঠিক তেনেকৈ এইটো ছেকেণ্ড ৱৰ্ল্ডৰ ইউজ কৰা জেনেৰেটৰ DC জেনেৰেটৰ উইথ পেট্ৰল ইঞ্জিন তেতিয়া পেট্ৰলেদিয়ে আৰম্ভ কৰিছিল ডিজেল নাছিলে সেই সময়ত বিভিন্ন ধৰণৰ চাইকেলৰ এটা ৰিভলিউশ্যন কেনেকৈ চাইকেল আমি মডিফাই হৈ আজি ডেটলৈ আহিলোঁ ঠিক তেনেকৈ এইফালে একো নাই লগতে থকা ভাল হৈছে ইউটিউবাৰ হয় আৰু তো যেনেকৈ ৰেডিঅ' ৰিভলিউশ্যন আমি কেনেকৈ হ'লোঁ ৰেডিঅ' প্ৰথম অৱস্থাত এইবিলাক বিভিন্ন ধৰণৰ ৰেডিঅ'ৰ পৰা আৰম্ভ হৈ আজি আমি FM ৰেডিঅ'লৈ আহিছোঁ গতিকে আমাৰ কামিং জেনেৰেশ্যনে ফিউচাৰ জেনেৰেশ্যনে যাতে এই হিষ্ট্ৰীবিলাক জানক কেনেকৈ আমি আগবাঢ়ি আহিছোঁ ষ্টেপ বাই ষ্টেপ গতিকে তাৰে এটা ৰেডিঅ' ৰিভলিউশ্যন ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ইউজ কৰা এইটো হ'ল চাইৰেন ৱাৰত ইউজ কৰা এইটো এয়াৰ কাট কৰি পিনে কৰে যেনেকৈ হাৰমনিয়ামত তেনেকুৱাকৈ হ'ব আচ্ছা এই ফ্ৰিজটো কেৰচিনৰ পৰা তাৰমানে ইলেক্ট্ৰিচিটি হোৱাৰ আগমুহূৰ্তত তলত লেম্প এটা জ্বলাই দিব লাগে লেম্পটো জ্বলাই দিলে ই ফ্ৰিজিং ঠিক আছে এইটো ক্ৰক'ডাইল লেডাৰৰ চুটকেছ ৰিয়েল ক্ৰক'ডাইল লেডাৰ প্ৰায় 100 বছৰৰ বেছি হৈ গৈছে ঠিক তেনেকৈ আমি ঘড়ী ৰিভলিউশ্যনটো কেনেকৈ হয় আজিৰ ডেটলৈ আহিলোঁ এইবিলাক বিভিন্ন ধৰণৰ ঘড়ী 1901 চন 1899 চন 90 চনৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ ঘড়ীখিনি আছে ঠিক তেনেকৈ আমি যেতিয়া ফেন আৰম্ভ হৈছে ফেন আমি প্ৰথম অৱস্থাত এই কেৰচিনেৰে তলত চাকি এটা জ্বলাই দিওঁ চাকি জ্বলাই তাৰ ভিতৰত ফেনটো গৰম হ'লে পিছফালে দুটা পিষ্টন আছে ৰেলৰ ইঞ্জিনৰ নিচিনা যে আগৰ দিনৰ যে পিষ্টন থাকে সেই তেনেকুৱা পিছফালে দুটা পিষ্টন আছে হিট হ'লে গেছ কম হ'লে ই আপ ডাউন কৰিলে আগফালে ফেনখন চলি থাকে ঠিক তেনেকৈ আজিৰ যুগত যেনেকৈ আমি টেলিফোন মোবাইললৈ আহিছোঁ এইটো হেৰি শ্ৰেষ্ঠ এইটো লকাৰ 1878ৰ লকাৰ আচ্ছা ঠিক তেনেকৈ এই ফোনটো আৰম্ভণি ষ্টেজ আমাৰ ফোনৰ আৰম্ভণি ষ্টেজ তাৰ পৰা কেনেকৈ আমি হেৰি এক্সচেঞ্জ হ'ল ব'ট হ'ল বা এনেকৈ আহি ডেভেলপ হৈ আজি আমি মোবাইললৈ আহিলোঁ গতিকে আমাৰ কামিং জেনেৰেশ্যন এইখিনি জানিব লাগে ঠিক তেনেকৈ চাউণ্ড ছিষ্টেম আমি গ্ৰামোফোনৰ পৰা কেনেকৈ ডেভেলপ হৈ আজি আমি হাই চাউণ্ড ছিষ্টেমলৈ আৰম্ভ হ'লোঁ ঠিক এইখিনি তেনেকুৱা চাউণ্ডৰ বস্তুখিনি মই ৰাখিব চেষ্টা কৰিম ডিউ টু ফাইনেন্সিয়েল ক্ৰাইচিছ মই বৰ ভালকৈ ৰাখিব পৰা নাই কিন্তু মই অনুৰোধ কৰোঁ যাতে গভৰ্ণমেণ্ট আগবাঢ়ি আহক এই বস্তুটোক আৰু আগুৱাই লৈ যাওক নৰ্থ ইষ্টত নথকা এটা অনুষ্ঠান এইটো হেৰিটেজ চাইট এটা এইখিনি নৰ্থ ইষ্টৰ অনলি ওৱান ইণ্ডিয়া 8-10টাৰ ভিতৰত এটা কালেকশ্যন গতিকে এই বস্তুখিনি কিয় আমি ভালকৈ নাৰাখিছোঁ কালিলৈ মই মৰি গ'লে এইখিনি বস্তু আমাৰ অসমত থাকিব মই বিক্ৰী কৰি বহুত পইচা উপাৰ্জন কৰিব কিন্তু মোক সেইখিনি নালাগে যাতে এই বস্তুটো ভালকৈ জীয়াই থাকক আহিবলগীয়া কামিং জেনেৰেশ্যনে পাবলৈ দৌৰ টু দৌৰ ধৰি লওক কাৰোবাৰ ঘৰত যদি মই গম পাইছোঁ যে অমুকৰ ঘৰত অমুক বস্তু আছে মই যাওঁ তেওঁক ৰিকুৱেষ্ট কৰোঁ কাৰোবাক পইচা দি আনো কোনোবা দুই এটা এনেও দিছে বস্তু এনেকৈ কৰি ডেভেলপ কৰি আজি প্ৰায় 25-30 বছৰ মোৰ মানে এইবিলাক এনেকৈ কালেক্ট কৰি আছোঁ আৰু বহু ধৰণৰ বস্তু বহুতখিনি বস্তু আমি ভালকৈ এতিয়াও সজাব পৰা নাই ঠিক তেনেকৈ সাধাৰণ এইটো চশমা 3যোৰ আছে বা দেখিছা নাই চশমা 3যোৰ এই চশমা 3যোৰ এযোৰ হ'ল ৰেবেন কোম্পানী 1920s 30sৰ সময় ৰেবেন কোম্পানী বছ এণ্ড লাম্পছৰ এযোৰ চশমা আছে আমি ইমান ফেমাছ কোম্পানী কিমান পুৰণা কোম্পানী ঠিক তেনেকৈ এই ওপৰৰ কলা বাকচটো হ'ল কেমেৰা আগৰ কলা কাপোৰ ঢাকি পিনে যিটো কেমেৰা ইউজ কৰোঁ আজি হাতৰ মুঠিত কেমেৰা এই কেমেৰা নোলোৱা হ'লে জানো আমি আজি এই কেমেৰা পালোহেঁতেন গতিকে আমি তেওঁলোকক এটা ৰেচপেক্ট দিব লাগে যে এনচিয়েণ্ট পিৰিয়ডত সেই মানুহখিনি আমাৰ কাৰণে বহু কষ্ট কৰি এটা বস্তু ইনভেণ্ট কৰিলে যাৰ বিনিময়ত আমি আজি এই লাইফ পাইছোঁ গতিকে তেওঁলোকক এটা চেলুট আৰু কামিং জেনেৰেশ্যনে এই বস্তুখিনি দেখা পাব লাগে মোৰ সেইটোৱে ইচ্ছা ঠিক তেনেকৈ এইফালে এইখন হ'ল গ্ৰেণ্ড পিয়ানো 1839 প্ৰায় 200 বছৰ হ'ব হৈছে
এই পিয়ানোখন মই কালেক্ট কৰি থৈছোঁ, ইয়াৰ অলপ খুঁটাকেইটা অকণমান ডেমেজ হৈছে, ইয়াক ঠিক ঠাক কৰিবলৈ মোৰ অকণমান পইচা পাতি অসুবিধাৰ কাৰণে কৰিব পৰা নাই, গতিকে হ'লেই মানে এটা জেগা পাবহি। ঠিক তেনেকৈ সেই তাত এটা গল্ফৰ ছেট আছে, কপিল দেৱ যেতিয়া গুৱাহাটীলৈ আহিছিলে তেওঁ নিজে গল্ফ খেলিছিলে এইটো ছেটেৰে, একদম ছাইডত ন ছাইডত। ঠিক তেনে বিভিন্ন ধৰণৰ কেমেৰা কালেকশ্যন আছে। সেই ৰেড কালাৰ সেইটো যে দেখিছা নাই টেমাটো, সেইটো হ'ল ফ্লাক্স। তাহানি যুগত প্ৰথম আৰম্ভণি যে ষ্টীলৰ এটা বাউল এটাৰ ওপৰত কভাৰ এখন পিন্ধাইছে ব্লেংকেটৰ, গৰম ৰাখিবৰ কাৰণে আৰম্ভণিছে। তেনেকৈ কৰি পিনে আমি আজি থাৰ্মোফ্লাস্ক এইবিলাক পাইছোঁ। গতিকে মোৰ ইচ্ছাটো কি যে আমাৰ কামিং জেনেৰেশ্যন এইখিনি জানক, দেখক, আৰু বহুত ধৰণৰ বস্তু আছে। ইমান কম সময়ৰ ভিতৰত ইমানখিনি ক'বলৈ অকণমান দিগদাৰী, কিন্তু মই অনুৰোধ কৰিছোঁ ৰাইজে যদি চাই ভাল পায় শ্বেয়াৰ কৰক, বা ৰাইজে যদি হেৰি কৰিব বিচাৰে তেনেহ'লে এই বস্তুটোক আৰু আগুৱাই নিয়ক। ইয়াত যিমানে মানুহ আহিব তাৰ ভিজিটৰ্ছৰ ওপৰতে সি আগবাঢ়ি যাব নহয়। গতিকে সিমানে ক'লোঁ মই, হ'ব। তো গতিকে আমি বহুতখিনি কথা জানিলোঁ। আচলতে যিখিনি আমি দেখালোঁ এতিয়া, আমাক যিখিনি খুৰাই আমাক ক'লে কাৰৰ বিষয়ে, পুৰণি যিখিনি কাৰ কালেকশ্যন কৰিছে তেখেতে, আৰু লগতে যিবোৰ বাইক, চাইকেল আৰু বিভিন্ন ধৰণৰ যিবোৰ পুৰণি বস্তু আছে, ভেণ্টেজ যিবোৰ বস্তু আছে, তেখেতে ইমান কষ্ট কৰি কালেকশ্যন কৰিছে, আৰু সেইবোৰ আমাৰ সম্পদ হয়। আমাৰ তেখেতৰ অকল সম্পদ নহয়, এইবোৰ গোটেই বিশ্বৰে সম্পদ। এইবোৰ গোটেইখিনি বস্তু আমাৰ কাৰণে তেখেতে কালেক্ট কৰিছে ইমান কষ্ট কৰি। কিন্তু দুখৰ বিষয়, আৰু তেখেতে যিখিনি আচলতে কষ্টৰ যিখিনি আচলতে ফল পাব লাগিছিল, বা যিখিনি আচলতে তেখেতে মানে হেৰি পাব লাগিছিল, সন্মান পাব লাগিছিল, সেইখিনি সন্মান তেখেতে পোৱা নাই, সেইখিনি মৰ্যাদা তেখেতে পোৱা নাই। গতিকে সেইখিনি অলপ দুখ লাগে, আৰু তেখেতে বহুত কিছুমান প্ৰব্লেম ফেচ কৰি আছে। আমি তেখেতৰ মুখেৰে এইবোৰ কথা আমি জানিম আচলতে তেখেতে কিমান বেছি আচলতে প্ৰব্লেম ফেচ কৰি আছে, আৰু এইখিনি ক্ষেত্ৰত যিখিনি তেখেতে আমাক অৱগত কৰিলে ব্যক্তিগতভাৱে, আৰু তেখেতে বহুতখিনি কথা আমাক অৱগত কৰিলে যিবোৰ আচলতে কেমেৰাত অনাটো সম্ভৱ নহয়, কাৰণ গোটেইখিনি কথা আমাক অৱগত কৰিলে। আমি বেছি কথা মই নকওঁ, তেখেতৰ পৰা আমি কথাখিনি আমি পোনপটীয়াভাৱে আমি তেখেতৰ পৰা জানিম। হয়, এনেকুৱা কথাখিনি সঁচা, কিন্তু মোৰ কথাটো এনেকুৱা যে মই কোনো ফল পাবৰ কাৰণে এইটো কাম কৰা নাই। এইটো ফল আমাৰ অসমে পাব লাগে, বা আমাৰ বিশ্বই পাব লাগে। ইয়াত বহুত ক্ৰাইচিছৰ মাজত আছোঁ, যাতে এই বস্তুখিনি যিহেতু আমাৰ এইটো মোৰ নহয়, কাইলৈ মই এই পৃথিৱীৰ পৰা গুচি যাম, কিন্তু এই বস্তুখিনি মই সংৰক্ষণ কৰাৰ কাৰণে আমাৰ এই অসমত বিশ্বৰ কাৰণে থাকি গৈছে। গতিকে এনেকুৱা এটা অনুষ্ঠান আমাৰ নৰ্থ ইষ্টত নাই। গতিকে আমি এই নৰ্থ ইষ্টত, আমি এই ডিমৰীয়া অঞ্চলত যিটো কৰিব বিচাৰিছোঁ, যে এতিয়া বৰ্তমান মই যিটুকা জেগাত আছোঁ, সেই জেগাটুকা মই ভাড়াত ল'ব লগা হৈছে। মোৰ নিজা মাটি বাৰীও নাই, কাৰণ এই কৰি মই এক পইচা মোৰ হাতত নাছিলে। গতিকে মই এই জেগাটুকা 30,000 টকা ভাড়া দি, লগত যিকেইজন কাম কৰে তেওঁলোকক পইচা দি মোৰ দৰমহা, মই চাকৰি কৰোঁ, মোৰ দৰমহা পইচা গোটেইকেইটা শেষ কৰি আছোঁ। গতিকে মোৰ অনুৰোধ ৰাইজলৈ যে তেওঁলোকৰ সহায় সহযোগ, আৰু যাতে কোনোবাই যদি কিবা দিহা পৰামৰ্শ দিয়ে, বা ক'ৰবাত যদি জেগা এটুকাৰ নিগাজি কৰি এই অনুষ্ঠানটোৰ কাৰণে কোনোবাই ভাবে, তেনেহ'লে তেওঁলোক আগবাঢ়ি আহিব লাগে। সেই বস্তুটো ট্ৰেজাৰ্ড হুইল দ্য নৰ্থ ইষ্ট হেৰিটেজ ফাউণ্ডেশ্যন হিচাপে চিৰদিনলৈ চিৰযুগমীয়া হৈ সদায় থাকিব লাগে। গতিকে তাৰ কাৰণে মই বহুত ক্ৰাইচিছৰ মাজত এইখিনি কাম কৰি আছোঁ। এইখিনি বস্তু যিহেতু ইমান সুন্দৰ এটা হেৰি, এনচিয়েণ্ট পিৰিয়ড বা আজিৰ ডেটলৈ আমি কেনেকৈ আহিছোঁ সেইখিনিকে আমি পৰিচয় দিব বিচাৰিছোঁ আহিবলগীয়া প্ৰজন্মখিনি। গতিকে তাৰ কাৰণে আপোনালোক আগবাঢ়ি আহক আৰু শ্বেয়াৰ কৰক, গোটেই মানুহে দেখক, দেখি মেলি যাতে ইয়াক আৰু আগবঢ়াই নিব পাৰোঁ। গতিকে মোৰ কথাটো হ'ল, মই ফেমাছ হ'বৰ কাৰণে কৰা নাই, সেইটো আমাৰ অসম ফেমাছ হওক, আমাৰ অসমত এটা সুন্দৰ অনুষ্ঠান গঢ় লৈ উঠক, গভৰ্ণমেণ্টটো আগবাঢ়ি আহক। গতিকে এই বস্তুটোক আমি আৰু আগুৱাই নিব পাৰোঁ, তাকে মই অনুৰোধ কৰিলোঁ। ধন্যবাদ, থেংক ইউ। তো গতিকে আমি তেখেতৰ পৰা বহুতখিনি কথা জানিলোঁ, শিকিলোঁ, আৰু সঁচাকৈ তেখেতে ইমান কষ্ট কৰি আমালৈ যিবোৰ সম্পদ তেখেতে আচলতে সংগ্ৰহ কৰিছে, আৰু যিটো আচলতে মিউজিয়াম বনাইছে তেখেতে ইমান কষ্ট কৰি ব্যক্তিগতভাৱে, কাৰণ এইখিনি ক্ষেত্ৰত চৰকাৰে যিমানখিনি সহযোগ বা সহায় কৰিব লাগিছিলে, বা ডনেশ্যন কৰিব লাগিছিলে, বা আচলতে সহায় কৰিব লাগিছিলে বুলি মই ক'ম কথাটো, যিখিনি সহায় কৰিব লাগিছিলে সেইখিনি সহায় আচলতে চৰকাৰে কৰা নাই। আৰু লগতে মই চৰকাৰকে আচলতে দুখ দিম, কাৰণ চৰকাৰে এতিয়ালৈকে কোনো ধৰণৰ সহায় কৰা নাই তেখেতক, আৰু তেখেতে বহুত বেছি আচলতে ফাইনেন্সিয়েলি ক্ৰাইচিছত মানে ভুগি আছে। আৰু ব্যক্তিগতভাৱে তেখেতে, কাৰণ নিজৰ পুঁজি আচলতে তেখেতে যিবোৰ দৰমহা পায় চাকৰি, সেই পইচা দি তেখেতে আচলতে এইবোৰ চলাই আছে গোটেইখিনি বস্তু, আৰু নিজৰ লগতে আৰু 10-12জন মানুহক তেখেতে
পোহপাল দি আছে আৰু গতিকে আমি বিশেষভাৱে ৰাইজক এই ভিডিঅ'ৰ জৰিয়তে অনুৰোধ জনাম যে আপোনালোকে আহক, চাবলৈ আহক। ইমান কম টিকেটত বা ইমান কম এণ্ট্ৰি ফিছত তেখেতে ইমান ধুনীয়া বস্তু আমাৰ মাজত তেখেতে আনিছে। 100 ৰুপিছত তেখেতে ইমান ধুনীয়াকৈ পুৰণি কাৰ, পুৰণি ঘড়ী, পুৰণি বাইকছ আৰু বিভিন্ন ধৰণৰ বস্তু তেখেতে কালেকশ্যন কৰিছে। আচলতে যিবোৰ বস্তু আমি আজিলৈ দেখা পোৱা নাই জন্ম হোৱাৰ পৰা, আৰু চাগে দেখা নাপাম যদি আমি ইয়াতে চাব নাহোঁ। তো গতিকে মই ৰাইজক এইখিনি অনুৰোধ কৰিম, আৰু যিসকলে এই ভিডিঅ'টো চাই আছে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আচলতে ক'ব লগা কথা বহুতখিনি কথা আছিল, আচলতে ক'ব নোৱাৰিলোঁ। সময়ো লাহে লাহে ৰাতি হৈ আহিল, ইয়াতে আহি চাব লাগিব। গতিকে আপোনালোকে ইয়াতে আহিকে চাব, আৰু মই ৰাইজক এইটো অনুৰোধ কৰিম। আৰু আজি ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। যিমান পাৰে আচলতে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু লাইক, কমেণ্ট কৰক। আৰু আজিলৈ ইমানেই, আৰু আহি থকা দিনত ভাল ভিডিঅ' আনি আছোঁ, আৰু আজিলৈ ইমানেই। বাই বাই।